Moscow Swagotom Jonaiso, Ponisas, Duto Hongbat. Desperate Hong Kong was a Panker Cotona, JCB, Agoraki Mohila, Gibonte Putar Sastakora was a pass mile, Sound Hurt Hong Kong to a Cotona, Matibari Hong Kong to Hong Kato, Porinotite, Tezpur, Age of Hanokando. Laila Khatun namor egoraki mohila JCB logai matit puti diar chesta korile ta sokra janibo pora mote side or rajya sokra goroimari mozar antargoto 3 bikha ek kotha matik loi bibad choli asil matit ukhorok loi Tezpur dewani adalototu gusor prokriya obhyato ase yabar ekankho loke JCB lo uchhed korar chesta korisile matit ukhorot uchhedok badha diar muhurtote Laila Khatun namor mohila goraki JCB re putar chestar ei sanchalokor video viral hoye porise mohila goraki somporko thanat gusor dise jodio arokhe byabostha tular obhijog গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক বৰ্তমান ডিব্ৰুগড় কাৰাগৰত আছে বিশাল ফুকন আদালতত আবেদন জনায় এছআইটিয়ে বিচাৰিব নিজৰ জিম্মাত ইতিমধ্যে ডিব্ৰুগড় বিশাল ফুকন গুছৰ হস্তান্তৰ কৰা হৈছে সিআইডিলৈ অসম আৰক্ষীৰ সিআইডিৰ এছআইটি আৰম্ভ কৰিব তদন্ত ইন্দোনেছিয়াৰ বালিয়ে সুমিৰ বিশালৰ জুটিয়াভাৱে আছিল হেখৰটো বিদেশ ভ্ৰমণ জুলাই মাহত ইন্দোনেছিয়ালৈ গৈছিল বিশালৰ সুমি বিশাল সুমিৰ হৈতে ইন্দোনেছিয়ালৈ গৈছিল সুমিৰ মাতৃ সুমিৰ এগৰাকী অতি ঘনিষ্ঠ বান্ধৱী আৰু বান্ধৱী গৰাকীৰ মাতৃও ইন্দোনেছিয়ার বালিৰ এই ভ্ৰমণত সুমিৰ লগতে গৈছিল সুমিৰ হাহুমা অৰ্থাৎ তার্কিকৰ মাতৃহহ কেইবাগৰাকীও মহিলা অৱশ্যে সুমিৰ ঘনিষ্ঠ বান্ধৱী গৰাকীও সঘনাই বিদেশ ভ্ৰমণ কৰি থকা তথ্য পোৱা গৈছে ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে গুছৰ এতিয়াও গুছৰ ৰুজু কৰা নাই মহানগৰ আৰক্ষী হাতীগাঁও থানাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে দাখিল হৈছে এজাহাৰ আশ্ৰফুল নামৰ এজন ভাস্কৰৰ বিৰুদ্ধে গুছৰ দাখিল কৰিছে স্বপ্ননীল দাসৰ হৈ প্ৰচাৰ কৰিছিলে ভাস্কৰ দত্তই আজি সন্ধান উলুৱা নাই ডিবি ষ্টক ব্ৰকিংৰ কেলেংকাৰীৰ নায়ক দীপাংকৰ বৰ্মনৰ 20 আগষ্টৰ পৰা আজি লৈকে গুৱাহাটী আৰক্ষীয়ে বিচাৰি পোৱা নাই ডিবি ষ্টক ব্ৰকিংৰ দীপাংকৰ বৰ্মনক অনলাইন ট্ৰেডিংৰ নামত সহলুকৰ পৰা 4000 কোটি আত্মঘাত কৰিছে দীপাংকৰ বৰ্মনে অত্যাধুনিক প্ৰযুক্তি থকাৰ পিছতো অসম আৰক্ষীয়ে দীপাংকৰ মুহূৰ্ত উলিয়াবই পৰা নাই ইয়াকে লৈ সন্দেহৰ সৃষ্টি হৈছে গুৱাহাটী মাছমঞ্জীয়া দীপাংকৰ বাহন উদ্ধাৰ পিছতো ধৰা নপৰিল আজিলৈকে দীপাংকৰ ইফালে দীপাংকৰ বৰ্মনৰ ঘৰত আজিও আৰক্ষীৰ পহৰাৰ ব্যৱস্থা কৰা হৈছে এতিয়া দীপাংকৰ বৰ্মনৰ ঘৰত দিনে নিশাই পহৰা আছে আৰক্ষীৰ ডিব্ৰুগড়ৰ প্ৰবঞ্চক বিশাল সন্দৰ্ভত সমগ্ৰ ৰাজ্যৰ খলকনি সৃষ্টি হৈ থকাৰ সময়খিনিতে উদালগুৰিত ওলাইছে বিশাল ডাগা নামৰ অন্য এজন প্ৰবঞ্চক এইজন বিশাল ডাগাই টংলা চহৰৰ বিভিন্ন প্ৰান্তৰ চুপাৰি ব্যৱহাৰৰ পৰা প্ৰায় 10 কোটি টকা লৈ ঘৰ বাৰী এৰি ইতিমধ্যে পলায়ন কৰিছে হৰু বৰ সুপাৰি ব্যৱহাৰসকলৰ পৰা বিভিন্ন লেনদেনৰ জৰিয়তে বিশাল ডাগাই 2-3 মাহৰ মূৰত টকা দিম বুলি সুপাৰিসমূহ বাকীত লৈছিল আৰু এইদৰে ব্যৱসায় চলাই থকাৰ মাজতে প্ৰতিবছৰে সুপাৰি বাকীত লৈছিল প্ৰবঞ্চক বিশালে 2023 চনৰ জুলাই মাহতো একেদৰে প্ৰায় 10 কোটি টকাৰ সুপাৰি বাকীত লৈছিল বিশালে তাৰ পিছতে 2024 চনৰ ফেব্ৰুৱাৰী মাহত হঠাৎ বিশাল ডাগাই টংলাৰী পলায়ন কৰিলে ঘটনা সন্দৰ্ভত ব্যৱসায়ীসকলে টংলা থানাত এজাহাৰ দাখিল কৰিছে যদিও বিগত 7টা মাহে বিশালক কৰাটো কৰিব পৰা নাই আৰক্ষীয়ে নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ 40 বছৰে ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল ধ্বংসকাৰীৰ মাষ্টাৰ মাইণ্ডক কৰাত কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে 20 ঘণ্টাৰ ভিতৰতে চোৰাং কাঠ ব্যৱহাৰৰ বিৰুদ্ধে অভিযান চলিল বন বিভাগৰ বনদস্যুৱে কাটি লৈ গৈছিলে মূল্যবান 70 জোপাকৈ হাল গছ সামগুৰীৰ ৰঙা গৰাত আৰক্ষীয়ে খেদি খেদি জব্দ কৰিছে চোৰাং গৰুসহ এখন বাহন জব্দকৃত বাহনখনৰ পৰা এজনী মৃত গাই গৰুসহ তিনিজনীকৈ গাই গৰু উদ্ধাৰ কৰিছে আৰক্ষীয়ে গৰুকেইটা গোলাঘাট ফালৰ পৰা সামগুৰীলৈ সৰবৰাহৰ চেষ্টা কৰিছিলে গৰু চুৰিৰ চক্ৰটোৱে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে গৰু চুৰিয়ে সামগ্ৰীৰ সোণাৰীবালী কলং পাৰতো 20টাকৈ চোৰাং গৰু জব্দ কৰা হৈছে সোমবাৰে পুৱতি নিশা আৰক্ষীয়ে অভিযান চলাই চাইকুল ইছলাম নামৰ লোকজনৰ ঘৰৰ পৰা উদ্ধাৰ কৰিলে 20টাকৈ চোৰাং গৰু গৰু চুৰিৰ চক্ৰত জড়িত চাইকুল ইছলাম ইকৰামুল হুছেইন আৰু নিৰ্জ্যোতি শইকীয়াক আটক কৰা হৈছে ঢিঙৰ আউনীআটি সত্ৰত স্প্ৰে গেঙৰ আতংক চলিছে ঢিঙাৰক্ষীক বুঢ়া আঙুলি দেখুৱাই ঢিঙত পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাত দেওবাৰে নিশা দুজনীয়া এটা পৰিয়ালক স্প্ৰে কৰি লুটি নিলে আ অলংকাৰ লগতে নগদ ধন লক্ষীকান্ত বৰা আৰু পানী বৰাক স্প্ৰে মাৰি অচেতন কৰি লুটপাত চলালে স্প্ৰে গেঙে মণিপুৰৰ ধাৰাবাহিক হিংসাত্মক ঘটনাত অতিষ্ঠ সাধাৰণ ৰাইজ শান্তি বিচাৰি ৰাজপথলৈ ওলাইছে সকলো হাতে হাতে জোৰ লৈ শান্তিৰ দাবীৰে প্ৰতিবাদ কৰিছে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ কন্দুৱা গেছ নিক্ষেপ মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতি প্ৰতিলক্ষ্য ৰাখি দুদিনলৈ সকলো শিক্ষা অনুষ্ঠান বন্ধৰ ঘোষণা কৰা হৈছে ৰাজ্যখনৰ চৰকাৰে 9 ছেপ্টেম্বৰ আৰু 10 ছেপ্টেম্বৰৰ শিক্ষা অনুষ্ঠানসমূহ বন্ধৰ ঘোষণা কৰিছে সামগ্ৰীৰ নৱনিৰ্মিত উৰণ সেতু পৰ্যবেক্ষণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক্ষমা কৰিব চান্দমাৰী নৱনিৰ্মিত উৰণ সেতুৰ পৰ্যবেক্ষণ কৰিলে মুখ্যমন্ত্ৰীয়ে দেওবাৰে নিশা মুখ্যমন্ত্ৰীয়ে বুজলে উৰণ সেতুৰ নিৰ্মাণ কাৰ্য ৰিজাৰ্ভ বেংকৰ পৰা অনুমতিলৈকে নিৰ্মাণ কৰা উৰণ সেতুখনৰ প্ৰায় 800 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা হৈছে চান্দমাৰী অৱশেষত সুকলমে বোকাখাটৰ ৰজাবাৰীত উপস্থিত শ্বিলঙত আবদ্ধ হৈ থকা যাত্ৰীবাহী বাহনখন 6 ছেপ্টেম্বৰত বোকাখাটৰ পৰা চেৰাপুঞ্জীলৈ গৈছিলে যাত্ৰীবাহী বাছখন 42 জনকৈ যাত্ৰী লৈ যোৱা বাছখন উপৰি নিশা আবদ্ধ হৈ পৰিছিল শ্বিলঙত যোৰহাটত
চাপৰিত গোৱালৰ গাখীৰটো বহিৰাগত বণিক গোষ্ঠীৰ চকু পৰিছে অত্যাধিক মূল্যৰ প্ৰলোভন দি একপ্ৰকাৰ ৰন্ধন চলোৱাৰ অভিযোগ আমুল নামৰ বণিক গোষ্ঠীৰ বিৰুদ্ধে হাতীৰ পৰা 70 টকা দিয়াৰ লোভ দেখুৱাই শেষত নানা অজুহাত দেখুৱাই প্ৰতি লিটাৰত দিলে মাত্ৰ 40 টকাকৈ আইৰি গুৱাহাটী বিগত এটা মাহৰ দ্বিতীয়টো আত্মহননৰ ঘটনা শিক্ষা প্ৰতিষ্ঠানখনৰ ব্ৰহ্মপুত্ৰ হোষ্টেলৰ এজন ছাত্ৰ আত্মহননৰ বাট বিচাৰি ললে বিটেক কম্পিউটাৰৰ ছাত্ৰ উত্তৰ প্ৰদেশৰ ভীমলেশ কুমাৰ নামৰ ছাত্ৰগৰাকীয়ে বাছি লৈছে জীৱনৰ চৰম পথ গোলাঘাটৰ ডকাইতি কাণ্ড দেওবাৰে নিশা খোজকাঢ়ি গৈ থকা সময়তে কাৰ্বি আংলং কৃষ্ণাগড় নামৰ এজন যুৱকৰ আক্ৰমণ এটা ডকাইতৰ দলে কৰিলে হঠাৎ এখন বাহনত অহা দুৰ্বৃত্তৰ সেই গাড়ীখনত উঠাই যুৱকজনক আক্ৰমণ কৰাৰ লগতে চলালে লুটপাট মৰিগাঁৱৰ কালিকাজাৰীত মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য এটা পুখুৰীত উপঙি থকা অৱস্থাত এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উলংগ অৱস্থাত সোমবাৰে পুৱা উদ্ধাৰ হোৱা মহিলাগৰাকীৰ পৰিচয় পৰ্যন্ত জানিব পৰা হোৱা নাই বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা অসম সন্তান মিৰিঞ্চি কুমাৰ শৰ্মালৈ ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান কৰা হৈছে 5 ছেপ্টেম্বৰৰ শিক্ষক দিৱসৰ দিনা দিল্লীত অনুষ্ঠিত আৰম্ভ পূৰ্ণ অনুষ্ঠানত বঁটা প্ৰদান বিহু নাচে বিশ্ব ৰেকৰ্ড কৰাৰ পিছত এইবাৰ বাগৰুম্বা নৃত্যৰে বিশ্ব ৰেকৰ্ড কৰিবলৈ আগবাঢ়ি আহিছে বড়ো লোকসকল 18ৰ পৰা 25,000 নাচনী একেলগে নাচিব বাগৰুম্বা গহপুৰৰ ৰয়মালত অৰ্ধ শতাধিক নৃত্যশিল্পী ব্যস্ত বাগৰুম্বাৰ প্ৰশিক্ষণ গ্ৰহণত নলবাৰীৰ প্ৰয়াত ডাক্তৰ চন্দ্ৰকান্ত তালুকদাৰৰ সোঁৱৰণী ষষ্ঠ বাৰ্ষিক ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ হৈছে নলবাৰী জিলা বিজেপি যুৱ মৰ্চাৰ উদ্যোগত খাটিকুছি সাগৰকুছি মিনি ষ্টেডিয়ামত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা ফুটবল খেলখনত ৰাইজিং একাদশ বনাম নৰ্থ কামৰূপ স্পৰ্টছ ক্লাবে অংশগ্ৰহণ কৰে উত্তৰ পূব ফিজিঅ'থেৰাপি প্ৰেক্টিচনাৰ ফৰামে পালন কৰিলে বিশ্ব ফিজিঅ'থেৰাপি দিৱস গুৱাহাটীৰ হোটেল দ্য লিলিত আয়োজন কৰা অনুষ্ঠানত অসমৰ 5গৰাকী নৱপ্ৰজন্মৰ ফিজিঅ'থেৰাপিষ্টলৈ বেষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড 2024 নামেৰে এটি বিশেষ বঁটা আগবঢ়োৱা হয় বেষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড বঁটা প্ৰদান অনুষ্ঠানত প্ৰতীক্ষা ফিজিঅ'থেৰাপি মহাবিদ্যালয়ৰ মুৰব্বী অধ্যাপক ডাক্টৰ উৰ্বশী ভট্টাচাৰ্যই বঁটা প্ৰদান কৰিলে এই বঁটা প্ৰদান অনুষ্ঠানত লখিমপুৰৰ নাৰায়ণপুৰস্থিত ৰিহেব চেণ্টাৰৰ স্বত্বাধিকাৰী ডাক্তৰ নৱ পল্লৱ ভূঞাক বঁটা আগবঢ়োৱা হয় মহানগৰীৰ ৰিপিনিগাঁৱত ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হ'ল নৰ্থ ইষ্ট ইণ্ডিয়া ছুপাৰ মডেল প্ৰতিযোগিতাত 136গৰাকীকৈ কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰি অনুষ্ঠানৰ শুভাৰম্ভণি কৰিলে অসমীয়া ছবি জগতৰ অভিনেত্ৰী অনন্যা কাশ্যপে দেওবাৰে অন্তপুৰীৰ পেৰালিম্পিক গেমছ 2024 18 সংখ্যাৰ পেৰালিম্পিক গেমছত ভাৰতে এইবাৰ 18 নম্বৰ স্থান দখল কৰিছে 29টাকৈ পদকৰ সৈতে ইয়াৰে 7টা সোণৰ পদক 9টা ৰূপৰ পদক 13টা ব্ৰঞ্জৰ পদকেৰে পেৰালিম্পিকত সৰ্বাধিক পদক এতিয়ালৈকে লাভ কৰিলে ভাৰতীয় দলটোক অভিনন্দন প্ৰধানমন্ত্ৰীৰ পেৰালিম্পিকত 94টা স্বৰ্ণসহ 220টা পদক লাভ কৰি শীৰ্ষস্থান দখল কৰিছে চীনে গ্ৰেট ব্ৰিটেইনে 39টা সোণৰ সৈতে দ্বিতীয় স্থান দখল কৰাৰ বিপৰীতে আমেৰিকাই 37টা সোণৰ সৈতে তৃতীয় স্থান দখল কৰিছে ভাৰতৰ হৈ অগ্নিলেখা ৰায় মহিলাৰ 10 মিটাৰ এয়াৰ ৰাইফল ষ্টেণ্ডিঙত স্বৰ্ণ পদক লাভ কৰিলে 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ভাৰত বাংলাদেশৰ মাজৰ শৃংখলাৰ প্ৰথমখন টেষ্ট মেচ বি চি চিয়ে ঘোষণা কৰিলে ভাৰতীয় দলৰ খেলুৱৈসকলক 23 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'ব প্ৰথমখন টেষ্ট মেচ ভিয়েটনামত য়াগি টাইফুনৰ যি সাগৰীয় ধুমুহাৰ এতিয়া তাণ্ডৱ লীলা এই সাগৰীয় ধুমুহাৰ কবলত পৰি 21গৰাকী লোকৰ মৃত্যু ঘটিছে লগতে শতাধিক লোক আঘাতপ্ৰাপ্ত হৈছে সাগৰীয় ধুমুহাৰ বৰষুণত দেশৰ বিভিন্ন প্ৰান্তত বান আৰু ভূমিস্খলনে সৃষ্টি কৰিছে ভয়ানক পৰিস্থিতি স্থানীয় ৰাইজে সহযোগত বহু সময়ৰ মূৰত গ্লেজাৰখনৰ তলৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা এগৰাকী লোক গুৰুতৰভাৱে আহত মটৰচাইকেল আৰোহী বাজিয়া গাঁৱৰ আকবৰ আলী সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথৰ পুৰণি গুদামৰ মহিলা সমাজ ওলাই আহে পবিত্ৰ ভাদ মাহৰ নামঘৰ এৰি পখৰ ৰোডৰ মাজতে ৰাজপথলৈ ওলাই আহিলে পুৰণি গুদাম কৰালি গাঁৱৰ বিদ্যুৎ বিভাগৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত ডিফুট পি জি আৰ আৰু বি জি আৰ প্ৰসংগত জিলা বিজেপিৰ সংবাদ বেল চাইট পৰিষদৰ উদ্যোগত বি জি আৰ এলেকা বিদেশত মুক্ত কৰাৰ প্ৰক্ৰিয়াত ব্যাঘাত জন্মাৰ অভিযোগ বিজেপিৰ একাংশ দল সংগঠনৰ বিৰুদ্ধে সৰব কৰিছে মহানগৰীৰ ইটামন্দিৰৰ সমীপতে চুৰিকাণ্ড নিজ বাসগৃহৰ সমীপৰ পৰা চুৰি লুট কৰি নিলে চাৰিচকীয়া এখন মাৰুতি ইক' ভেন চি চি টিভিত ধৰা পৰিছে গোটেই চুৰিকাণ্ড মাজুলী পথৰ দুৰৱস্থাৰ বাবে হাঙিৰে চিকিৎসালয়লৈ নিবলগীয়া হৈছে প্ৰসূতি নৰক যন্ত্ৰণা ভুগি থাকিবলগীয়া হৈছে কাংকান চাপৰিৰ ৰাইজে প্ৰসৱ বেদনাত চটফটাই থকা মহিলাগৰাকীক পিছত তেনেকৈ নি চিকিৎসালয়ত ভৰ্তি কৰোৱালে গহপুৰত খন্দিপতা চোৰা কৰাতে কৰিছে ৰাইজে পেলনীয়া সামগ্ৰী অনাৰ কৌশলেৰে এঘৰত প্ৰৱেশ কৰিছিলে চুৰে ঘৰৰ মূল্যৱান সামগ্ৰী চুৰ কৰিবলৈ লওঁতে ৰাইজে ধৰিলে নূৰ আমিন নামৰ লোকজনক কৃত্ৰিমানৰ বাবে আমিনগাঁৱত দীৰ্ঘ সময় তীব্ৰ যানজট আমিনগাঁও উৰণ সেতুৰ চাৰিআলিৰ তলতে যানজটৰ সৃষ্টি হ'ল কেৱল কৃত্ৰিম বানপানীৰ বাবে ঢেকীয়াজুলিত আদিবাসী ছাত্ৰ সংস্থাৰ বিশাল গণ হুংকাৰ কাৰ্যসূচী শীঘ্ৰে আদিবাসী জনজাতিকৰণ ভূমি পত্তা আদিবাসী ছাত্ৰ সাহিত্য পৰিষদ গঠনৰ দাবী ছাত্ৰ সংগঠনটোৰ বিজেপিক বৰ্জন কৰাৰ হুংকাৰ দিছে মেঘালয়ত অসমৰ আল্ট্ৰাবাছ আবদ্ধ হোৱাৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া অব্যাহত আছে অসমৰ এখন গাড়ী আবদ্ধ কৰিলে অসমত মেঘালয়ৰ 10খন গাড়ী আবদ্ধ কৰাৰ হুংকাৰ দিলে বাছ চালক ৰূপম দত্তই মহানগৰীৰ হেঙেৰাবাৰী কাঞ্চনগৰত বন বিভাগে উদ্ধাৰ কৰিলে এটা হৰিণাটো কাটে অঞ্চলটোৰ গাতে লাগি থকা অসম ৰাজ্যিক চিৰিয়াখানাৰ পৰা ওলাই অহাৰ সন্দেহ কৰা হৈছে সামান্য আঘাতপ্ৰাপ্ত আছিলে হৰিণাটো
বৰপেটা দলঙৰ পৰা মৰণা নদীত জাপ দিলে যুৱকে বৰপেটা জিলা আয়ুক্ত কাৰ্যালয় সমীপত এই ঘটনা সন্ধানহীন যুৱকজন পুনৰ দিয়া দক্ষিণহাটৰ ধনমণি দাস বুলি চিনাক্ত কৰা হৈছে দুৰ্ঘটনাক লৈ তিতাবৰ চুঙিত উত্তপ্ত পৰিস্থিতি দুৰ্ঘটনাস্থলীত উৰে টুনিশা পৰি থাকিল মৃতদেহ মৃত লোকজন ৰাজাৰাম ভূমিজ আৰক্ষীৰ গাফিলতিৰ বাবে লোকগৰাকীৰ মৃত্যু ঘটাৰ অভিযোগ উত্থাপন কৰিছে লোকঘাটৰ বিহৰাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাটত ভয়ংকৰ পথ দুৰ্ঘটনা কিয়া বাহন আৰু বাইকৰ সংঘৰ্ষত নিহত হৈছে দুগৰাকী লোক ঘটনাস্থলীত আৰক্ষীৰ লগতে উপস্থিত হয় মন্ত্ৰী বৰা জালুকবাৰীৰ হাতমানত ভয়ংকৰ পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰ প্ৰচণ্ড জোৰে খুন্দা মাৰিলে চুইফ্ট ডিজায়াৰ বাহনে খুন্দামাৰি ৰাষ্ট্ৰীয় ঘাইপথত বাগৰি পৰে বাহনখন কথমপি প্ৰাণ ৰক্ষা কৰিছে চালক আৰু যাত্ৰী সময় এইখিনিতে বিৰতি এটাৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি এইটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক পুরুপাট পুনৰবাৰ স্বাগতম জনাইছো পহিলা অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰা হ'ব বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা 2024-25 পৰ্যটন বৰ্ষৰ শুভাৰম্ভণিৰ বাবে যুদ্ধকালীন প্ৰস্তুতি এতিয়া দেখা গৈছে উদ্যান কৰ্তৃপক্ষৰ কৰ আৰু বাগৰি বনাঞ্চলৰ পৰ্যটকৰ বাবে আশ্চৰ্যজনক সমল সন্নিৱিষ্ট হ'ব আগন্তুক পৰ্যটন বৰ্ষত আনহাতে চাইক্লিং ট্ৰেকিং আৰু বাৰ্ড ৱাচিং চাৰ্কিটৰ সংযোজনেৰে পৰ্যটকৰ বাবে আকৰ্ষণীয় কৰাৰ পৰিকল্পনা কৰা হৈছে বুঢ়া পাহাৰ বনাঞ্চলক বৰপেটা ৰোডত হিল বালি মাফিয়াৰ দুৰাত্ম চলিছে ৰাজ ফাকিৰে মাফিয়াই অবৈধভাৱে খনন অব্যাহত ৰাখিছে বেকি নৈত বৰপেটা ৰোড বন বিভাগৰ অভিযানত কাৰী দলে জব্দ কৰিছে চালানবিহীন তিনিখনকৈ শিল বালি ভৰ্তি ডাম্পাৰ নদৰা সমষ্টিৰ অন্তৰ্গত বালিপৰাৰ উদবাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত দীঘলীৰ গাঁৱত পথ নিৰ্মাণত ব্যাপক বিসংগতি নিৰ্মাণ কৰা মাত্ৰ তিনিটা দি ন হওঁতে চপৰা চপৰি হৈছে পথটোৰ বিতুমি অসমত জনসংখ্যাতকৈ অধিক হৈছে আধাৰ কাৰ্ড চৰকাৰী তথ্য অনুসৰি জনগাঁথনি সলনি হোৱাৰ চাৰিখন জিলা বৰপেটা ধুবুৰী মৰিগাঁও আৰু নগাঁৱত অধিক হৈছে আধাৰৰ সংখ্যা তথ্য অনুসৰি বৰপেটাত আধাৰ কাৰ্ড লাভ কৰিছে 103.74% লোকে ধুবুৰীত 103.48% লোকে লাভ কৰিছে আধাৰ কাৰ্ড ইয়াৰ উপৰি মৰিগাঁৱত 101.67% লোকে লাভ কৰিছে নগাঁৱত 1.48% লোকে লাভ কৰিছে আধাৰ কাৰ্ড ইমাতিঘাটৰ ফেৰী দুৰ্ঘটনা তিনিটা বছৰ হ'ল অভিহত এই দিনটো কৰি মাজুলী কমলাবাৰী ফেৰী ঘাটত প্ৰাৰ্থনা জনালে ফেৰী কৰ্মচাৰীসকলে মহানগৰী সিজুবাৰী দীৰ্ঘা খেলপথাৰত ৰাজহুৱা প্ৰতিবাদী সভা কনকলতা বৰুৱা পচুৱা ডাম্পিং গ্ৰাউণ্ড স্থাপন কৰাক লৈ প্ৰতিবাদী সভা ভাগ ল'লে হাতীগাঁও সিজুবাৰী ভেটাপাৰা ঘোঁৰামৰা বৰসজাই নৰ্দমা অঞ্চলৰ 3 শতাধিক লোকে কংগ্ৰেছৰ যোগদান ৰিপুণ বৰাৰ এ আই চিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত ৰিপুণ বৰাই যোগ দিলে কংগ্ৰেছৰ পুনৰ চৰাইদেউ জিলাৰ মথুৰাপুৰত অনুষ্ঠিত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যনিৰ্বাহক সভা যোগদান কাৰ্যসূচী তৃণমূল কংগ্ৰেছৰ মুঠ 33 গৰাকী সদস্যৰ কংগ্ৰেছৰ যোগদান অনুষ্ঠানত উপস্থিত থাকে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া সাংসদ প্ৰদীপ বৰদলৈ ৰকিবুল হুছেইনৰ লগতে বহুকেইগৰাকী নেতা পাঠশালা হৰিমন্দিৰত বিজেপিৰ সদস্য ভৰ্তি অভিযান কাৰ্যসূচীৰ জৰিয়তে সহস্ৰাধিক লোকে বিজেপিত যোগ দিলে সদস্যপদ গ্ৰহণ কৰিলে শিলচৰত অভিজিৎ পালৰ বিৰুদ্ধে কংগ্ৰেছ কৰ্মীৰ খুব বৰ জালেংগা ব্লকৰ আইৰংমাৰা আৰু লোহাৰবান মণ্ডলত অভিজিৎ পালৰ প্ৰতিমূৰ্তি দাহ কৰি ক্ষুব্ধ কংগ্ৰেছীসকলে প্ৰতিবাদ কৰে চৰাইদেউত কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভা গ্ৰহণ কৰিলে কেইবাটাও সিদ্ধান্ত সভাত গৃহীত হ'ব গুৱাহাটীৰ বৈঠকত লোৱা কেইবাটাও প্ৰস্তাৱ চৰাইদেউ মৈদাম ক্ষেত্ৰত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্ব উপস্থিত হয় মৈদাম ক্ষেত্ৰ প্ৰজ্বলন কৰিলে বন্তি চৰাইদেউ মৈদাম পৰিদৰ্শন কৰিলে কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ লগতে অসম কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং সাংসদ প্ৰদীপ বৰদলৈ আৰু ৰকিবুল হুছেইনে আমেৰিকাত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে টেক্সাছৰ ডি এফ ডব্লিউ বিমানবন্দৰত ৰাহুল গান্ধীক উষ্ম আদৰণি জনালে প্ৰৱাসী ভাৰতীয় আৰু কংগ্ৰেছৰ সমৰ্থকসকলে ৱাকা সম্পত্তি বিধেয়ক সন্দৰ্ভত প্ৰতিক্ৰিয়া বতৰি নাজপালে দিলে চৰকাৰী লোকসভাত ৱাকা সংশোধনী বিধেয়ক উত্থাপন কৰিছিল যদিও বিৰোধীৰ তীব্ৰ বিৰোধিতাৰ বাবে গৃহীত কৰিব পৰা নাই বুলি আজমলৰ মন্তব্য প্ৰমোদ বড়ো চৰকাৰৰ দিনত বি টি আৰত বঞ্চিত অনাবৰ খিলঞ্জীয়া লোক বড়ো ৰাইজৰ ভূমিৰ অধিকাৰ দি অনাবৰ ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে প্ৰমোদ বড়োৱে প্ৰমোদ বড়ো শাসনৰ সন্তুষ্ট নহয় বি টি আৰৰ অনাবৰ লোকসকল কংগ্ৰেছৰ সমালোচনা বিজেপিৰ ৰাজ্যিক সভাপতিৰ পাম নোহোৱা বেলুন আৰু কংগ্ৰেছৰ একে অৱস্থা বুলি কটাক্ষ কৰিলে ভৱেশ কলিতাই মিছা কথা কৈ গৌৰৱ গগৈ নিৰ্বাচনত জয় হৈছে বুলি মন্তব্য কংগ্ৰেছক ভলীবলৰ লগতো কৰিলে তুলনা বাইহাটৰ কমলপুৰত ফুটবল প্ৰতিযোগিতা দ্বিতীয় বৰ্ষত কৰি দিলে অনন্তৰাম দাস আৰু গণপতি মজুমদাৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতাখনে 98 শতাংশ উপজাতি দিনত সোধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাক স্মৰণ কৰিলে সকলোৱে কলাক্ষেত্ৰত সোধাকণ্ঠলৈ শ্ৰদ্ধাঞ্জলি নিবেদনৰ বাবে অনুষ্ঠিত সমন্বয় দিৱস মহানগৰীৰ জালুকবাৰীস্থিত সোধাকণ্ঠৰ সমাধি ক্ষেত্ৰতো ভূপেনলৈ শ্ৰদ্ধা নিবেদন কৰিলে চৰকাৰী কাৰ্যসূচী সমাধি ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠান ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকাৰ সৃষ্টিৰাজিৰ আলোকপাত কৰিবলৈ সমাধি ক্ষেত্ৰত উপস্থিত হ'ল বিভিন্নগৰাকী ব্যক্তি মংগল সোধাকণ্ঠ ভূপেন হাজৰিকাক স্মৰণ কৰিলে ডক্টৰ ভূপেন হাজৰিকা স্মৃতি ৰক্ষা সমিতি দৰঙৰ উদ্যোগত দিনযোৰা কাৰ্যসূচীৰে জন্ম জয়ন্তী পালন কৰা হয়
উপজাতিনৰ শিৱসাগৰৰ ভূপেন দাস মৰণ, শিৱসাগৰ দৰিকাপাৰৰ নিবাসী উদাগন্তৰ অনুৰাগী শিল্পী প্ৰবীণ মেচেপুৱাই ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰি বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে। মহানগৰীৰ দীঘলীপুখুৰী পাৰ ভূপেন দাস স্মৰণ সদৌ অসম ছাত্ৰ সন্থাৰ আচৰিত দিগত গীতে পাতে স্মৰণ কৰা হয় ভূপেন দাক। প্ৰতি বছৰে ভূপেন দাৰ জন্মদিনটো আছুৱে দীঘলীপুখুৰী পাৰত উদ্দীপনা কাৰ্যসূচীৰে পালন কৰে। ৰিডিং সন্দৰ্ভত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰতিক্ৰিয়া, কোনো অপৰাধী পলা সাৰিব নোৱাৰিব বুলি মন্তব্য, জমা ধন শেষলে চুমি বৰাই আত্মসমৰ্পণ কৰিবলৈ কৰিব বুলি দাবী কৰিছে জয়ন্ত মল্ল বৰুৱাই। অসম আৰক্ষীয়ে ট্ৰেডিঙৰ লগত জড়িত থকাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে বুলি তেওঁ মন্তব্য কৰে। চুমি বৰাক পলায়ন কৰাৰ ক্ষেত্ৰত অসম আৰক্ষীয়ে সহায় কৰাৰ অভিযোগ খণ্ডন কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। তিতাবৰৰ জালুকনিবাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া চন্দ্ৰ নেওগক নিলম্বন কৰা হৈছে। কৰ্তব্যত গাফিলতিৰ বাবে নিলম্বন কৰা হৈছে। নিশা তিতাবৰৰ চুঙিৰ কাকোটঙাত সংঘটিত হোৱা এটা পথ দুৰ্ঘটনাৰ ফলতে আহত হৈছিলে তিনিগৰাকী লোক। তাৰে দুজন লোক স্থানীয় ৰাইজে ততাতৈয়াকৈ চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিলে যদিও ৰাইজৰ অজ্ঞাতে আহত এজন লোক পথৰ আনফালে পৰি ৰৈছিল। স্থানীয় ৰাইজে জালুকনিবাৰী আৰক্ষীক খবৰ দিলে যদিও আৰক্ষী পলমকৈ উপস্থিত হোৱাৰ ঘটনাস্থলী ভালকৈ পৰিদৰ্শন নকৰাৰ ফলতে ৰাজাৰাম ভূমিষ নামৰ লোকগৰাকীৰ মৃত্যু ঘটে বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। শিলখাকুবাসীয়ে লাভ কৰিব উপযুক্ত ক্ষতিপূৰণ মুখ্যমন্ত্ৰীৰ আলোচনাৰ অন্তত জনাইছে শিলখাকুবাসীয়ে। লগতে উচ্চাৰিত পৰিয়ালে লাভ কৰিব ভূমি, পকীঘৰ আৰু কেঁচাঘৰৰ সঠিক মূল্যায়নৰ দ্বাৰা নিৰ্ধাৰিত হ'ব ক্ষতিপূৰণৰ নিৰিখ। তিনিচুকীয়া মাকুমৰ শংকৰদেৱ শিশু নিকেতনৰ সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকাক তেওঁৰ জন্মদিন উপলক্ষে ৱাই ডি এম আৰ্ট এণ্ড য়োগ স্কুলৰ 100গৰাকী ছাত্ৰ ছাত্ৰীৰ সহযোগত ডক্টৰ ভূপেন হাজৰিকাৰ বৃহত্তম প্ৰতিশ্ৰুতি অংকন কৰাৰ জৰিয়তে তেওঁক স্মৰণ কৰা হয়। কলাক্ষেত্ৰৰ ৰাজহ বিভাগৰ দুদিনীয়া কৰ্মশালা মিছন বসুন্ধৰা 3.0ৰ পূৰ্বে অনুষ্ঠিত হ'ল এই কৰ্মশালা যত ডি চি এ ডি চিসকলে ভাগ ল'লে। অক্টোবৰৰ প্ৰথম সপ্তাহৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0। ইতিমধ্যে বিধানসভাৰ ভূমি সংক্ৰান্তীয় 5খন বিধেয়ক গৃহীত হৈছে। চৰকাৰৰ কাৰ্যকালৰ শেষলৈকে বসুন্ধৰা 3.0 প্ৰক্ৰিয়া চলি থাকিব বুলি মন্তব্য কৰিছে চৰকাৰে। মাটি খাজানা বৃদ্ধিৰ চিন্তা চৰ্চা, চৰকাৰৰ পৰৱৰ্তী কেবিনেট বৈঠকত খাজানা বৃদ্ধিক লৈ সিদ্ধান্ত হ'ব এই মন্তব্য ৰাজ্যমন্ত্ৰী যোগেন মোহনৰ। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক বীৰেঞ্চি কুমাৰ শৰ্মাক ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান কৰিলে। ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে শিক্ষক দিৱসৰ দিনা বঁটা গ্ৰহণৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো সৌজন্যমূলকভাৱে সাক্ষাৎ কৰিলে অধ্যাপকগৰাকীয়ে। ঢেকিয়াজুলিৰ 15 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব আদিবাসী শান্তি চুক্তিৰ দুবছৰীয়া বৰ্ষপূৰ্তি। ঢেকিয়াজুলি চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপনৰ প্ৰস্তুতি বুজ লৈছে আদিবাসী কল্যাণ উন্নয়ন পৰিষদৰ চি এম দুৰ্গা হাজদাই। ৰুদ্ৰকুমাৰ পাঠকলৈ আৰোহণ সমাজ ৰত্ন বঁটা, 2024-25 বৰ্ষৰ জীৱন সাধনা বঁটা সমাজকৰ্মী পাঠকলৈ, গুৱাহাটীত আৰোহণৰ ৰূপালী জয়ন্তী বৰ্ষৰ বিশেষ সন্মান প্ৰদান। ভিন্ন কাৰ্যসূচীৰে মাজুলী জিলা দিৱস পালন কৰা হৈছে। জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হয় জিলা দিৱস। 2016 চনৰ 8 ছেপ্টেম্বৰত মাজুলীক জিলা হিচাপে ঘোষণা কৰা হৈছিলে। জিলা স্বীকৃতি লাভৰ পিছতে মাজুলীৰ প্ৰায় 400 কিলোমিটাৰতকৈ অধিক পথ নিৰ্মাণ হৈছে পকী হিচাপে আৰু নিৰ্মাণ হৈছে জলসম্পদ বিভাগৰ এটা আটকধুনীয়া অতিথিশালা সম্পূৰ্ণ হৈছে। পৰ্যটন উদ্যোগৰ ক্ষেত্ৰতো মাজুলীক আগুৱাই নিবলৈ বিভিন্ন ক্ষেত্ৰত এলানি অতিথিশালা নিৰ্মাণৰ কাৰ্যসূচী সম্পূৰ্ণ হৈছে। মাজুলীৰ দক্ষিণপাৰে যোৰহাট সংযোগী আৰু উত্তৰপাৰে লখিমপুৰ সংযোগী দুখনকৈ দলং নিৰ্মাণ হৈ আছে। যি দুখন দলঙে মাজুলীৰ বিভিন্ন ক্ষেত্ৰত অনন্য মাত্ৰা দিব বুলি আশা কৰা হৈছে। নলবাৰীত পৰ্যটন বিভাগৰ নতুন সংযোজন হোটেল গেটৱে মুকলি কৰিলে। নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ ওচৰতে 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰতে আৰম্ভ কৰা হোটেল গেটৱে পৰ্যটন ক্ষেত্ৰত সহায় হ'ব বুলি আশাবাদী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। মুকেশ আম্বানীৰ বাসগৃহ এণ্টিলিয়াত গণেশ চতুৰ্থী আড়ম্বৰপূৰ্ণ আয়োজন। গণেশ আৰতিত অংশ ল'লে আম্বানী পৰিয়ালে। গণেশ চতুৰ্থীত এণ্টিলিয়ালৈ আগমন ঘটিল দেশৰ বিশিষ্ট উদ্যোগপতি ব্যৱসায়ীসকলৰ লগতে বলিউড জগতৰ তাৰকাসকলৰ। আমিনগাঁও যুৱ বিকাশ কেন্দ্ৰৰ ভাৰতীয় জনতা মঞ্চটোৰ সংঘ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা গুৱাহাটী মহানগৰ জিলা সমিতিৰ আতিথ্যত অনুষ্ঠিত ৰাজ্যিক সভাত ৰাজ্যৰ 13খন জিলাৰ কাৰ্যকৰ্তাই ভাগ ল'লে। ভাৰত মাতা পূজনেৰে আৰম্ভ হয় কাৰ্যনিৰ্বাহক সভাখন। প্ৰয়াত স্বামী ভূপেন হাজৰিকাক স্মৰণ কৰি আৱেগিক হৈ পৰিল কণ্ঠশিল্পী শান্তা উজীৰ। উত্তৰ গুৱাহাটী মধ্যম খণ্ডত এখন সংগীত বিদ্যালয়ৰ শুভ উন্মোচন কৰাৰ সময়তে চকুলো টুকিলে শান্তা উজীৰে। ৰাষ্ট্ৰীয় পৰ্যায়ত দুজনী হৈছে গোলাঘাটৰ ছাত্ৰী। গোৱাৰ মেলঙত অনুষ্ঠিত সৰ্বভাৰতীয় মডেলিং প্ৰতিযোগিতাত খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে গোলাঘাটৰ উষা গৰঙাৰ নৃত্যাংকন কলা সংস্কৃতি বিকাশ কেন্দ্ৰৰ 6গৰাকী ছাত্ৰ ছাত্ৰীয়ে। বাক্সাৰ সীমান্তৰ প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষাৰ ক্ষেত্ৰত স্বেচ্ছাসেৱী সংগঠনসমূহৰ দায়বদ্ধতা শীৰ্ষক এখনি কৰ্মশালা সীমান্তৰ ভূটানকুটি অনুষ্ঠিত হৈছে এই কৰ্মশালাখন। ড্ৰেগন খেতিৰে স্বাৱলম্বিতাৰ সুন্দৰ বাট দেখুৱাইছে উত্তৰ ত্ৰিপুৰা ধৰ্মনগৰৰ এগৰাকী লোকে। গংগানগৰ গাঁওখনৰ বাসিন্দা ইন্দ্ৰ কুমাৰ সিন্হাই 1.5-2 একৰ মাটিৰ ভিতৰতে কৰিছে ড্ৰেগন ফলৰ খেতি। আন 10জনক দেখুৱাইছে সুন্দৰ বাট। মহানগৰীৰ মাছখোৱা সাংস্কৃতিক প্ৰকল্পত শচীন শৰ্মাৰ দ্বাৰা আৰচিত তৃতীয়খন গ্ৰন্থ আদি মানৱৰ জন্ম আৰু পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ উন্মোচন কৰা হয়। নুপুৰ কালচাৰেল একাডেমীয়ে আয়োজন কৰা অনুষ্ঠানত গ্ৰন্থখন উন্মোচন কৰা হয়। ট্ৰেডিং প্ৰবঞ্চক বিশালফুকনৰ পিছত জেললৈ প্ৰেৰণ কৰা হ'ল স্বপ্ননীল দাসক। 3 দিনৰ দিছপুৰ আৰক্ষীৰ জিম্মাত আছিল স্বপ্ননীল। দিছপুৰ আৰক্ষীয়ে পুনৰ জিম্মাত নি বিচাৰিলে স্বপ্ননীলক। এ এছ এছ ই বিৰ নতুন অধ্যক্ষ হ'ব ৰমেশ চান্দ জৈন, উপাধ্যক্ষ হ'ব ৰুক্ম গোহাঁই বৰুৱা। পূৰ্বে এছেবাৰ অধ্যক্ষ পদত আছিলে ৰমেশ চান্দ জৈন আৰু শিক্ষা সংসদৰ অধ্যক্ষৰ দায়িত্বত আছিল ৰুক্ম গোহাঁই বৰুৱা। আই এ এছ তুহিনকান্ত পাণ্ডেক ভাৰত চৰকাৰৰ বিত্ত সচিব হিচাপে নিযুক্তি দিয়া হৈছে। বৰ্তমান বিনিয়োগ আৰু ৰাজহুৱা সম্পত্তিৰ ব্যৱস্থাপনা বিভাগৰ সচিব হিচাপে কৰ্মৰত আছিল তুহিন পাণ্ডে।
অন্য জন্তুৰ বিচৰণৰ ভাৰসংকাত কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে দুটাকৈ ঢেকীয়াপতীয়া মাকৰ বিচৰণক সমান্তৰালকৈ দুটাকৈ মহেও বিচৰণ কৰি আছে গোটেই অঞ্চলটো ইয়াৰ সৈতে বিদায় লম নমস্কাৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি হর কালার প্রায় ব্যবসায় করি আছো সর্বোত্তম টিএমটি এটু মাই থান স্টিল না হয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল ঠিক